নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ আমাৰ এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ চ' বন্ধু বান্ধৱীসকল আজি আপোনালোকৰ বাবে এটা নতুন ভিডিঅ'ত লৈ আহিছোঁ আসাম পুলিচৰ এ পি আৰু ফায়াৰমেন গাৰ্ডছমেণ্টৰ ওপৰত এডমিট কাৰ্ড ডাউনলোডৰ এটা নতুন খবৰ ছ' বন্ধু বান্ধৱীসকল আপোনালোকে নিশ্চয় দেখিছে যে এইটো এটা হ'ল আসাম পুলিচৰ মেইন ৱেবচাইট এছ এল পি আৰ বি আছাম ডট ইন চ' বন্ধু বান্ধৱীসকল এই ৱেবছাইটোতে অক্টোবৰ ন তাৰিখে এখন ন'টিছ জাৰি কৰিছিলে যে আছাম পুলিচৰ এ পি আৰ অ' ফায়াৰমেন গাৰ্ডছমেন আদিকেইটা পদৰ কাৰণে এডমিট কাৰ্ড মুকলি কৰি দিয়া কথা আছিল আজিৰ দিনটোতে ছ' বন্ধু বান্ধৱীসকল আজি বাৰ তাৰিখ অৰ্থাৎ আজি অক্টোবৰৰ বাৰ তাৰিখ চ' আজিৰ দিনটোতে পুনৰ এখন ন'টিছ জাৰি কৰিছে য'ত আপোনালোকে এই ৱেবচাইটটো গ'লে দেখা পাব চ' বন্ধু বান্ধৱীসকল ন'টিছখনত কিনো আহিছে চ' আজি আমি তাৰ ওপৰতে আলোচনা কৰিম চ' বন্ধু বান্ধৱীসকল যদি ভিডিঅ'টো চাই ভাল পাইছে এটা লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব তাৰ উপৰি যদি আমাৰ চেনেল প্ৰথমবাৰ ভিজিট কৰিছে তেনে ছাবস্ক্ৰাইব কৰি কাষতে অহা ঘণ্টাবিলটো বজাই ৰাখিব চ' বন্ধু বান্ধৱীসকল ব'লকচোন আজি ন'টিছখন কি আহিছে তাৰ ফালে বন্ধু বান্ধৱীসকল আছাম পুলিচৰ মেইন ৱেবচাইট এছ এল পি আৰ বি আছাম ডট ইনত যদি আপোনালোকে লগ ইন কৰি চাই তেন্তে আপোনালোকে তাত দেখিব যে আজি বাৰ তাৰিখ অক্টোবৰ দুহেজাৰ একৈছ তাৰিখ চ' আজিৰ দিনটোতে ইয়াত এখন নতুনকৈ ন'টিছ জাৰি কৰিছে চ' আপোনালোকে ইয়াতে ক্লিক কৰিলে মানে আপোনালোকৰ সন্মুখত এনেকুৱা এখন ফেচ মুকলি হ'ব ছ' নতুনকৈ আপোনালোকৰ সন্মুখত এই ন'টিছখন ডাউনলোড হৈ পৰিব য'ত লিখা আছে ডেটটো বাৰ তাৰিখ দহ মাহ দুহেজাৰ একৈছ তাৰিখ অৰ্থাৎ আজিৰ দিনটোতে এই ন'টিছখন মুকলি পাইছে চ' ইয়াতে উল্লেখ আছে যে ৰেফাৰেন্স ন'টিছ ইছ্যুড ভাইট চ' ইয়াতে আপোনালোকৰ ভাইট নম্বৰটো আছে এ বি আৰু ইউ বি কাৰণে ডেট নাইন টেন টু থাউজেণ্ড টুৱেণ্টি ওৱান ৰিগাৰ্ডিং ডাউনলোডিং অফ এডমিট কাৰ্ড চ' এইখিনি ডেটটো দিয়া আছে ফৰ ৰিক্ৰুইটমেণ্ট অফ কনষ্টেবল কমিউনিকেশ্যন মেচেঞ্জাৰ কাৰ্পেণ্টাৰ ইউ বি ইন এ পি আৰ অ' এণ্ড চাব অফিচাৰ ফায়াৰমেন এণ্ড ইমাৰজেঞ্চি ৰেস্কিউ ইন এফ এন ই এছ এণ্ড কনষ্টেবল গাৰ্ডছমেন গ্ৰেড থ্ৰী আণ্ডাৰ ডাইৰেক্টৰেট অফ চিভিল ডিফেন্স হোম গাৰ্ড চ' আপোনালোকৰ এইখিনিতে উল্লেখ আছে যে যি এই আছাম পুলিচৰ এ পি আৰু ফায়াৰমেন ইমাৰজেঞ্চি ৰেস্কিউ চ' লগতে গাৰ্ডছমেন আৰু কনষ্টেবলৰ যি এডমিট কাৰ্ড মুকলি কথা আছিল চ' তাৰ তাৰিখটো ঘোষণা আছিলে বাৰ তাৰিখ দহ মাহ দুহেজাৰ একৈছ তাৰিখ অৰ্থাৎ আজিৰ দিনটোতে এইবিলাক পদৰ কাৰণে এডমিট কাৰ্ড মুকলি হ'ব বুলি কৈছিল তাৰপিছতে ইয়াতে আছে যে ডিউ টু ইনফৰ্চমেণ্ট অফ মডেল ক'ড অফ কণ্ডাক ইন কানেকশ্যন উইথ বাই ইলেকশ্যন ইন সম লেকচ অফ দা ইষ্টেট এডমিট কার্ছ ফৰ দা ফ্ল'ৱিং ডিষ্ট্ৰিক নেমলি নাম্বাৰ ওৱান কোকৰাঝাৰ নাম্বাৰ টু ধুবুৰী নাম্বাৰ থ্ৰী বাক্সা নাম্বাৰ ফ'ৰ বৰপেটা নাম্বাৰ ফাইভ শিৱসাগৰ এণ্ড নাম্বাৰ ছিক্স যোৰহাট উইল বি এচুইড আফটাৰ কমপ্লিছন অফ দ্য প্ৰচেছ অফ বাই ইলেকশ্যন ইন দ্য ষ্টেট চ' আপোনালোকে ইয়াতে যিকেইখন ডিষ্ট্ৰিক্ট উল্লেখ কৰি দিছে নাম্বাৰ ওৱানত আছে কোকৰাঝাৰ ধুবুৰী বাক্সা বৰপেটা শিৱসাগৰ যোৰহাট চ' এইকেইখন ডিষ্ট্ৰিক্টত কিছুমান বাই ইলেকশ্যনৰ কাৰণে ইয়াৰ এডমিট কাৰ্ডৰ যিটো আজি ডেট আছিল ছ' এই ডেটটো আপোনালোকৰ পষ্টপন বা পিছুৱাই দিয়া হৈছে তাৰপিছতে কৈছে যে নিউ ডেটছ ফৰ ডাউনলোডিং অফ এডমিট কাৰ্ডচ ফৰ দ্য এভ ডিষ্ট্ৰিক্ট উইল ইন নটিফাইড কেণ্ডিডেট আৰ ৰিকুৱেষ্টেড টু ভিজিট এছ এল পি আৰ বি ৱেবছাইট ডাব্লিউ ডাব্লিউ ডট এছ এল পি আৰ বি আছাম ডট ইন ফ্ৰিকুৱেণ্টলি ফৰ আপডেটছ চ' ইয়াতে কৈছে যে যি এই ছখন ডিষ্ট্ৰিক্টৰ কথা ইয়াত উল্লেখ আছে চ' এইকেইখনক বাদ দি বাকী যিমানকেইখন ডিষ্ট্ৰিক্ট থাকিলে চ'ত সিহঁতৰ কাৰণে এই এডমিট কাৰ্ড ডেটটো আজি পাৰিব কিন্তু এই যিখন ছখন উল্লেখ কৰিছে এইকেইখনৰ কাৰণে নতুনকৈ এটা ডেট ঘোষণা কৰিব যিটো আপোনালোকৰ পুনৰ এখন ন'টিছ পঠাব বুলি ইয়াত উল্লেখ আছে আৰু তাৰ কাৰণে আপোনালোকক এছ এল পি আৰ বি মেইন ৱেবছাইট ডাব্লিউ ডাব্লিউ ডট এছ এল পি আৰ বি আছাম ডট ইনত আপডেট যিখিনি আহিব তাৰ কাৰণে আপোনালোকে অপেক্ষা কৰি থাকিবলৈ কৈছে চ' আপোনালোকে যদি বিশ্বাস কৰা নাই তেন্তে ইয়াতে দেখিছে আপোনালোকে ইয়াতে ডেপুটি ইনস্পেক্টৰ জেনেৰেল অফ পুলিচৰ অৰ্থাৎ উলুবাৰী গুৱাহাটী চিগনেচাৰটো দিয়া আছে চ' বন্ধু বান্ধৱীসকল আছাম পুলিচৰ এ পি আৰ অ' আৰু ফায়াৰমেন গাৰ্ডছমেণ্টৰ কাৰণে এই ছখন ডিষ্ট্ৰিকক বাদ কৰি বাকী যি সাতাইছখন ডিষ্ট্ৰিক্ট থাকিলে ছ' তেওঁলোকৰ কেণ্ডিডেটসকলে এই এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব চ' বন্ধু বান্ধৱীসকল যিখনৰ কাৰণে এডমিট কাৰ্ড ডাউনলোডটো আজি প'ষ্টপোন কৰা হৈছে চ' তেওঁলোকৰ কাৰণে অতি দুখ হ'ব কিন্তু চিন্তা কৰিলেও কোনো কথা নাই পাছতো তেওঁলোকৰ নতুন ডেট ঘোষণা কৰিব চ' বন্ধু বান্ধৱীসকলে যদি ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক যাতে সকলোৱে আজি এই নতুন খবৰটো পায় তাৰ উপৰি যদি আমাৰ চেনেল প্ৰথমবাৰ ভিজিট কৰিলে তেনে চেনেল ছাবস্ক্ৰাইব কৰি কাষতে অহা ঘণ্টা বেলত টো বজাই ৰাখিব লগতে অল বটনটো প্ৰেছ কৰিব চ' বন্ধু বান্ধৱীসকল আজিলৈতো ইমানেই ধন্যবাদ জয় অসম